সাবধান, কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কাষেৰে যোৱা 37 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে যাওঁতে এতিয়াৰে পৰা অধিক সতৰ্ক হওক আপুনি। অন্যথা বিপদত পৰাৰ সম্ভাৱনাই অধিক, কিয়নো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এনিমেল কৰিডৰত ঘণ্টাত সৰ্বাধিক 40 কিলোমিটাৰতকৈ অধিক বেগত গাড়ী চলাই বন্যপ্ৰাণীক আহত বা নিহত কৰা বাহনৰ চালকৰ বিৰুদ্ধে বন্যপ্ৰাণী সুৰক্ষা আইনৰ অধীনত ৰুজু হ'ব গোচৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক যতীন্দ্ৰ শৰ্মাই প্ৰকাশ কৰা অনুসৰি পূৰ্বে ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী বাহনৰ খুন্দাত বন্যপ্ৰাণী আহত বা নিহত হ'লে কেৱল ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণৰ বিধি অনুযায়ী 5,000 টকা জৰিমনাৰ ব্যৱস্থা আছিল। কিন্তু এতিয়া কাজিৰঙাৰ এনিমেল কৰিডৰত তীব্ৰবেগী বাহনৰ খুন্দাত বন্যপ্ৰাণী আহত বা নিহত হ'লে সেয়া অপৰাধ হিচাপে গণ্য কৰা হ'ব। বন্যপ্ৰাণী আইনৰ মতে বন্যপ্ৰাণী নিধন কৰিলে যি ধাৰা অনুযায়ী গোচৰ ৰুজু কৰা হয় অনুৰূপ ধাৰাতেই গাড়ীৰ চালকৰ বিৰুদ্ধে ৰুজু হ'ব গোচৰ। কাজিৰঙাৰ বন্যপ্ৰাণীৰ সুৰক্ষাৰ স্বাৰ্থত এই সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা প্ৰকাশ কৰে উদ্যানখনৰ সঞ্চালক যতীন্দ্ৰ শৰ্মাই। না, 5,000 টকাটো হৈছে এইটো NGT এইটো এনভাইৰমেণ্টেল কম্পেনচেশ্যন। এইটো আমাৰ এইটো স্পেচিয়েলি কাজিৰঙাৰ গাড়ীয়ে যেতিয়া জন্তু মাৰি দিয়ে বা বেছি স্পিডিং অভাৰ স্পিডিং হয় MBI এক্টৰ আণ্ডাৰত যিটো আমাৰ DTOবিলাকে যিটো ফাইন ইম্প'জ কৰে 2,000 টকা, তাৰ ওপৰত 5,000 টকা কম্পেনচেশ্যন ল'ব দিছিলে। কিন্তু এইটোৱে যথেষ্ট নহয়, কাৰণ NGTয়ে কোৱা নাই যে আমাৰ যিখন ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট আছে তাৰ আণ্ডাৰত যিটো ধাৰা আছে যে আমাৰ হাণ্টিং কেছ হ'ব পাৰে, সেইটো কথা কোৱা নাই। কিন্তু আমি সেইটো প্ৰযোজ্য হয়, এইটো যিকোনো এনিমেল যদি এক্সিডেণ্ট হৈ যায় তেতিয়াহ'লে আমি তেওঁলোকৰ এগেইনষ্টত কেছ ৰুজু কৰিব লাগে আৰু আমি এজ পাৰ প্ৰচিডিউৰ আগবাঢ়িব লাগে। এইটো ডেফিনেটলি সেইটো অপৰাধী হিচাপে, কাৰণ চাওক স্পীড লিমিটটো 40ৰ ওপৰত গ'লে বা ড্ৰাইভাৰটোৱে সি ডেঞ্জাৰাছলি ড্ৰাইভিং কৰি আছে নেকি, কোনোবাই যদি ইনটক্সিকেটেড হৈ যদি সুৰামত্ব হৈ যদি গাড়ী চলায় তেতিয়াহ'লে যিকোনো জন্তুৰ মৃত্যু হ'ব পাৰে খুন্দোৱাৰ পিছত। গতিকে সেইটো এমাউণ্টছ টু হাণ্টিং আৰু সেই প্ৰচিডিউৰটো ফ'ল' কৰিব লাগিব, আমি মানি চলিব লাগিব। এইটো পিউজ দাস, লোকেল 18, কাজিৰঙা।